গম পাইছোঁ আজি গুৱামুখত অমিচিং সংগঠন বুলি এটা সংগঠনে মিচিং স্বায়ত্তশাসিত পৰিষদত থানা মিচিং গাঁও অন্তৰ্ভুক্ত হোৱাৰ প্ৰতিবাদত এটা কাৰ্যসূচী হাতত লৈছিলে কিন্তু এই এই বিষয়ত কিয় তেওঁলোকে কাৰ্যসূচী লৈছে আমি ধৰিব পৰা নাই কাৰণ আজি কিছুমান দিনৰ আগতে মই এটা প্ৰেছ কনফাৰেন্সত মই ব্যক্ত কৰিছিলোঁ কোনো অনামিচিং গাঁও মিচিন স্বায়ত্তাসিত পৰিষদ অন্তৰ্ভুক্ত হোৱা নাই তেওঁলোকে কৈছে দুশ সত্তৰটানে কিবা এটা কৈছে মই তেওঁলোকক কৈছোঁ যে এই দুশটা দুশ সত্তৰটা গাঁৱৰ তালিকা তেওঁলোক প্ৰকাশ কৰক ৰাজহুৱা কৰক আৰু আমি জনাতো অন্তৰ্ভুক্ত হোৱা নাই আৰু মই তেতিয়াই কৈছোঁ গাঁও অন্তর্ভুক্ত হয়েছে অনাম মিছিল আবেদন আর অনুমতি সাপেক্ষে করা হয়েছে আরে স্ব ইচ্ছা আছে আর স্ব ইচ্ছা হিসেবে তাতো আমি আৰু মানে সহমত নোহার কোনো কারণ নাই আরে স্ব ইচ্ছা আছে আর যখন ব্যক্তির নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হৈছে তেওঁলোকে ছ ইচ্ছাই কৰিছে তেওঁলোকে কাৰণ ইয়াত ফৰ্ম এটা ফিল আপ কৰিব লাগে আপোনালোক সকলোৱে জানে যে ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হ'বলৈ এটা ফৰ্ম ফিল আপ কৰে তেওঁলোকে ফৰ্ম ফিল আপ কৰি চই মাৰি দিছে এই ক্ষেত্ৰতো তেওঁলোকৰ ইচ্ছাৰ বিৰুদ্ধে যোৱাটোতো অগণতান্ত্ৰিক বহুত আছে হাজাৰ হাজাৰ আছে এইটো মই এইখিনি এতিয়া মই নকওঁ আৰু মই কিছুমান গাঁৱৰ তালিকাত তেতিয়াই মই দিছোঁ যিবিলাক গাঁও ইয়াত অন্তৰ্ভুক্ত হৈছে আৰু যিসকলে ইয়াত মানে আবেদন জনাইছে সেইটোও মই স্পষ্ট কৰি দিছোঁ আৰু এতিয়াও মই কওঁ যে কোনো অনুমতি আৰু আবেদন অবিহনে কোনো ধৰণৰ গাঁও মিচিং স্বায়ত্ব শাসিত পৰিষদত অন্তৰ্ভুক্ত হোৱা নাই আৰু এই ক্ষেত্ৰত মই অনামি অমিচিং অনামিচিংটো অনামিচিং যিটো সুৰক্ষা সমিতি ঐক্য মঞ্চ অনামিচিং ঐক্য মঞ্চই যি পদক্ষেপ লৈছে সেই পদক্ষেপ মই ভাবোঁ মই ভাবোঁ যে সেইটো তাকো সহায় নকৰে তেওঁলোকৰ যদি শুনানি এটা সুযোগ দিয়া হৈছে তাত গৈ তেওঁলোকে আবেদন দিলেই হ'ল আৰু যিসকলে থাকিব নিবিচাৰে আমিতো জবৰচি ৰখাৰ কোনো যুক্তিয়ে নাই আৰু আমি কৈছোঁ যে আবেদন অবিহনে আমি কোনো গাঁও অন্তৰ্ভুক্ত কৰা নাই আমি নকৰোঁ মই পুনৰবাৰ স্পষ্ট কৰি দিছোঁ তেনেক্ষেত্ৰত তেওঁলোকে সাধাৰণ ৰাইজক মানে বহুচিত কৰি তেনেকৈ প্ৰতিবাদ কৰাৰ কোনো কাৰণ আমি দেখি পোৱা নাই আৰু এতিয়াও আমি ভাবোঁ যে আলোচনা বিলোচনাৰ মাজেদি যিটো সমস্যা সমাধান কৰিব পৰা যায় সেইটো এনেধৰণৰ কাৰ্যসূচীৰে এই সমস্যা সমাধান নহয় আমি আলোচনা বিলোচনাৰ মাজেদি সমস্যা সমাধান কৰা এতিয়াও অৱকাশ আছে আৰু তেওঁলোকক আমি আলোচনা কৰিবলৈ আলোচনাৰ বাবে আগবাঢ়িবলৈ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ তাৰমানে এইটো সুযোগ দিছে আৰু গভমেণ্টে সুযোগ দিয়াৰ পাছত যিটো ফাইনেল তালিকা যিটো চূড়ান্ত তালিকা প্ৰকাশ হ'ব ত্ৰিছ তাৰিখে ত্ৰিছ তাৰিখৰ পাছতো যদি তেওঁলোকে এনেকুৱা গাঁও দেখা পাইছে যিটো গাঁও অন্তৰ্ভুক্ত হৈছে তেওঁলোকৰ অনিচ্ছাৰ বিৰোধী যদি অন্তৰ্ভুক্ত হৈছে তেতিয়াহে তেওঁলোক হ'ব পাৰিব এতিয়ালৈকেতো তোলাকী তাৰমানে যিটো চূড়ান্ত তালিকা প্ৰকাশ সেই হোৱা নাই তাৰ আগতে তেওঁলোকে কেনেকৈ ক'লে যিহেতু মানে অন্তৰ্ভুক্ত হৈছে বুলি এটা কথা স্পষ্ট জনা উচিত যে গাঁওসমূহ ৰাজহ গাঁও হিচাপে অন্তৰ্ভুক্ত কৰাইছে ৰাজহ গাঁও অন্তৰ্ভুক্ত হোৱাৰ এইটো অৰ্থ নহয় যে ৰাজহ গাঁৱত যিবিলাক বিভিন্ন জনগোষ্ঠীৰ গাঁও অন্তৰ্ভুক্ত হৈ আছে সকলোৱে অন্তৰ্ভুক্ত হৈছে এই কথাটো ক'ব ক'ব নোৱাৰি এইটো যুক্তিহীন এনেধৰণৰ অভি অভিযোগ যুক্তিহীন কাৰণ গাঁও হিচাপেতো ৰাজৰ গাঁও হিচাপে অন্তৰ্ভুক্ত হ'বইতো ৰেভিনিউ ভিলেজটো জনগোষ্ঠীৰ ভিত্তিক গঠন কৰিছ তেওঁলোকে আনুষ্ঠানিকভাৱে জাতীয় সংগঠনৰ উপস্থিতিত আনুষ্ঠানিকভাৱে চামিল হ'ব আৰু তেওঁলোকক তেওঁলোকে যি আমাৰ অৰ্থনৈতিক সংগ্ৰাম সামাজিক সংগ্ৰাম সাংস্কৃতিক সংগ্ৰাম এই সংগ্ৰামসমূহত জাতীয় সংগঠনৰ সতে একেলগে হাতত হাত মিলাই তেওঁলোকে আগবাঢ়ি যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু আমি তেওঁলোকক আনুষ্ঠানিকভাৱে আমি জাতীয় সংগঠনসমূহ যি ঘকৃত সাংগঠনিক ব্যৱস্থা আৰু সাংগঠন নীতিৰ জৰিয়তে তেওঁলোকক আমি একেলগে কাম কৰাৰ সুযোগ প্ৰদান কৰাৰ আমি সিদ্ধান্ত লৈছোঁ আৰু এই আনুষ্ঠানিকভাৱে চামিল হোৱাৰ পাছতে তেওঁলোকক আমি মূল গতিত কাম কৰি যোৱাৰ কাৰণে সহায় সহযোগ আগবঢ়াম মিচিং স্বায়ত্তশাসিত পৰিষদৰ দৰে তেওঁলোকে বিভিন্ন জীৱন জীৱিকামূলক যি আঁচনি আছে এই আঁচনিসমূহত জড়িত হোৱাৰ বাবে প্ৰয়োজনীয় প্ৰশিক্ষণ আৰু প্ৰয়োজনীয় আৰ্থিক সাহাৰ্য দিয়াৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু লগতে এই সম্পৰ্কত মই আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতেও অনানুষ্ঠানিক এটা আলোচনাত গৃহীত হৈছিলোঁ আৰু তেখেতেও এই ক্ষেত্ৰত তেওঁলোকক মোৰ সুঁতিলৈ ঘূৰাই অনাৰ যিটো আমাৰ সিদ্ধান্ত সমৰ্থন কৰিছে আৰু লগতে এই সম্পৰ্কত আমি বিভিন্ন ৰাজনৈতিক নেতা বা বিভিন্ন আমাৰ যিবিলাক জ্যেষ্ঠ লোক আছে তেওঁলোকৰ লগতো আমি আলোচনা কৰিছোঁ সকলোৱে সমৰ্থন কৰিছে একেলগে কাম কৰি যোৱাৰ কাৰণে তেওঁলোকক সুযোগ দিব লাগে বুলি সকলোৱে সমৰ্থন কৰিছে আৰু কাইলৈৰ পৰা তেওঁলোকে আনুষ্ঠানভাৱে চামিল হোৱাৰ পাছত আমি একেলগে কাম কৰি যাম বুলি আমি জাতীয় সংগঠনো এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল অহা কাইলৈ জোনাইত মিচিং বান এবাঙৰ আহ্বানক্ৰমে মিচিং জাতীয় সংগঠন টাকাম মিচিং কৰিং কেবাং মিচিং মিমাক কাবাং টাকাম মিচিং মিমে কাবাং মিচিং আগম কাবাং মিচিং দিবাঙৰ আৰু মিচিংসকলৰ বিভিন্ন বংশৰ যি সংগঠন আছে এই সংগঠনসমূহৰ প্ৰতিনিধিত্বৰে এখন সাধাৰণ সভা অনুষ্ঠিত হ'ব তাত প্ৰায় জাতীয় সংগঠন আৰু যিটো আমি এৰাং কামাং বুলি কওঁ বিভিন্ন বংশৰ যিবিলাক সংগঠন আছে সেই সংগঠনৰ প্ৰতিনিধিয়ে অংশ কৰিব তাৰ বিশেষকৈ আমাৰ যিহেতু জাতীয় ক্ষেত্ৰ সম্পৰ্কে এটা পৰিকল্পনা গ্ৰহণ কৰা হৈছে এই পৰিকল্পনাটো কাৰ্যকৰী কৰাৰ কাৰণে পৰিচালনা সমিতি গঠন কৰা হ'ব আৰু বিভিন্ন বিভাগসমূহ চোৱা চিতা কৰাৰ কাৰণে উপ সমিতি গঠন কৰা হ'ব আৰু আগন্তুক শতবৰ্ষ অনুষ্ঠান সম্পৰ্কে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু এটা কথা মই জনাব বিচাৰিছোঁ আপোনালোকক আপোনালোকৰ জড়িত ৰাইজক আপোনালোকে নিশ্চয় শুনিছিলে যে এল ডি চি এম বুলি এটা উগ্ৰবাদত বিশ্বাস কৰা এটা সংগঠন আছিলে মিচিং মাজত বিভিন্ন উগ্ৰবাদী সংগঠনসমূহৰ লোকে সংগঠনসমূহৰ সৈতে মিৰি মিচিংলেণ্ড দাবী কৰিছিলে এই সংগঠনৰ নাম হৈছে এল ডি চি এম লিবাৰেল ডেম'ক্ৰেটিক কাউঞ্চিল অফ মিৰিলেণ্ড বা মিচিংলেণ্ড এই সংগঠনটোৱে তেওঁলোকে তেওঁলোকে যি পথত কৰি দিছিলে সেই পথটো তেওঁলোকে ভুল বুলি উপলব্ধি কৰিছে আৰু আমাৰ লগত আলোচনাত মিলিত হৈছে বিশেষকৈ বান কেবাঙৰ উদ্যোগত এই আলোচনা অনুষ্ঠিত হৈছে আলোচনা পৰিচাল হৈ আছিলে আৰু অৱশেষ অৱশেষত বিভিন্ন জাতীয় সংগঠনৰ সিদ্ধান্তমতে এল ডি চি এমৰ যিমানবোৰ সদস্য আছে এই সদস্যসকলে কালি আনুষ্ঠানিকভাৱে জাতীয় মূলভূতি আৰু জাতীয় সংগঠনৰ যি গণতান্ত্ৰিক যিটো প পদ্ধতিৰে মিচিং জাতিক এটা উন্নত জাতি হিচাপে গঢ় দিয়াৰ যিটো বা যিকোনো যি অধিকাৰসমূহ সম্পৰ্ক অধিকাৰসমূহৰ কাৰণে যি সংগ্ৰাম চলি আছে এই সংগ্ৰামৰ

পঞ্জীয়ন হ'ব বিনামূলীয়া নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন